দেশভক্ত তৰুণৰাম ফুকন ইণ্ডোৰ ষ্টেডিয়ামৰ অসম অলিম্পিক সন্থাৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'ল অসম হেণ্ডবল সন্থাৰ সাধাৰণ সভা এই সভাতে দুহেজাৰ চৌবিছ আঠাইছ বৰ্ষৰ বাবে গঠন কৰা হ'ল নতুন কাৰ্যনিৰ্বাহক সমিতি সভাৰ সৰ্বসন্মতিক্ৰমে প্ৰতিদিন টাইমৰ সঞ্চালক ঋষি বৰুৱাক অৰ্পণ কৰা হ'ল অধ্যক্ষৰ দায়িত্ব সভাপতি হিচাপে বিনা প্ৰতিদ্বন্দ্বিতাৰে লক্ষ্য কোঁৱৰ আৰু সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত হ'ল অমল নাৰায়ণ পাটোৱাৰী ইয়াৰ উপৰিও এই নতুন সমিতিত কাৰ্যকৰী সদস্য হিচাপে নিৰ্বাচিত হ'ল অসমীয়া প্ৰতিদিন কাকতৰ বিশ্বজিৎ ডেকা নতুন কমিটি গঠন হোৱাৰ পিছতেই লোৱা হ'ল কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত অহা বিছ অক্টোবৰৰ পৰা তেইছ অক্টোবৰলৈ পুৰুষ মহিলা উভয় শাখাতে অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় বীচ হেণ্ডবল প্ৰতিযোগিতা ডিব্ৰুগড় অথবা গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ বালিচৰত অনুষ্ঠিত হ'ব এই ৰাষ্ট্ৰীয় বীচ হেণ্ডবল প্ৰতিযোগিতা নৱেম্বৰ মাহত অনুষ্ঠিত হ'ব অসম প্ৰিমিয়াম হেণ্ডবল লীগ লগতে ৰাজ্যত হেণ্ডবলৰ প্ৰসাৰৰ বাবে জুলাই মাহত অসমৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত কৰিব হেণ্ডবল প্ৰশিক্ষণ শিবিৰো আগন্তুক চৌবিছ আঠাইছ বৰ্ষৰ কাৰ্যকালৰ বাবে অসম হেণ্ডবল সন্থাৰ নতুন সমিতিখন বিনা প্ৰতিদ্বন্দ্বিতাৰে সৰ্বসন্মতিক্ৰমে নিৰ্বাচিত কৰে আমাক এই অভাজনৰ সভাপতি আৰু অমলনাৰায়ণ পাটোৱাৰী ডাঙৰীয়াক সাধাৰণ সম্পাদক তথা অসমৰ এগৰাকী সু সন্তান ঋষি বৰুৱাক এই সমিতিখনৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত কৰে আমি আগন্তুক সময়ছোৱাত অসম হেণ্ডবলক ৰাষ্ট্ৰীয় পৰ্যায়ত উজলি উঠাকৈ কাম কৰি যাবৰ বাবে আজি এই সভাত সংকল্প গ্ৰহণ কৰোঁ আৰু তাৰে অংশস্বৰূপে অহা অক্টোবৰ মাহৰ বিছৰ পৰা তেইছ তাৰিখলৈ পুৰুষ আৰু মহিলাৰ ৰাষ্ট্ৰীয় বিচ হেণ্ডবল অসমত অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰোঁ ইতিমধ্যে ইয়াত হেণ্ডবল এছ'চিয়েচন অৱ ইণ্ডিয়াই সন্মতি প্ৰকাশ কৰিছে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত নৱেম্বৰৰ শেষৰ সপ্তাহত অসম হেণ্ডবলৰ নিজস্ব টুৰ্ণামেণ্ট ৰাষ্ট্ৰীয় এখন টুৰ্ণামেণ্ট অসম প্ৰিমিয়াৰ হেণ্ডবল লীগ অনুষ্ঠিত কৰা হ'ব আগন্তুক জুলাই মাহত সমগ্ৰ অসমতেই হেণ্ডবলক অধিক জনপ্ৰিয় কৰাৰ আৰু ভাল খেলুৱৈ উলিয়াই অনাৰ বাবে প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত কৰাৰ আজিৰ সভাত সিদ্ধান্ত গ্ৰহণ কৰা হয়